নমস্কাৰ পুন প্ৰথমে মোৰ চেনেল ৰিমাই লাভ চাইতলে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু ইয়া গাড়ী পাৰ্কিং এবিলাক আৰু ভিতৰত সোমাই গোটেইখিনি দেখুৱাই আছে আপোনালোকক চাই থাকক ভিডিঅ'টো একেবাৰে শেষলে আৰু এইখন হৈছে ডিকাথলন আৰু ইয়াতে স্পৰ্টছৰ সামগ্ৰী আৰু কষ্টিউম পোৱা যায় সকলোখিনি আপোনালোকক দেখুৱাই আছোঁ ভিডিঅ'টোত চাওকচোন এইখন লৈ যাওঁ নেকি ঘৰত বটিং কৰি থাকিম
আপোনালোকক দেখুৱালো ডিকাথলন আৰু এছ লাজি ভিডিও কেনেকুৱা পালে ভিডিওটো নিশ্চয় জনাব আৰু লগতে লাইক কমেন্ট শেয়ার এণ্ড সাবস্ক্রাইব কৰি দিব আৰু হিট দা বেল আইকন তেতিয়া হলে আহিছো লাভ ইউ অল বাই বাই